কৈছা হে তুমি যেটো উচিত বুলি ভাবিম সেইটো মই নোকোৱাকৈ কেনেকৈ থাকিম কব লগাখিনি মই কমেই কোনোবাই ভাল পায় বেয়া পায় সেইবোৰ তেওঁলোকৰ কথা সঁচাৰ কাৰণে মই মৰিবও পাৰোঁ আৰু যুঁজিবও পাৰোঁ তোমাৰ দুটা কথা টেনচন হৈছে ফাৰ্ষ্ট তোমাৰ বা আৰু ছেকেণ্ড মই যিটো কথাত পাজল হৈ আছো বুলি কৈছিলো সেই কথাটোৱে তোমাক আমনি কৰিছে এইবিলাক কথাকে ৰুঞ্জুনে গম পোৱা নাছিলে নেকি কাৰণ এজন ল'ৰাই এজনী ছোৱালীক বিয়া পতাৰ সিদ্ধান্তটো এদিনৰ হ'ব নোৱাৰে তেওঁলোকৰ মাজত আগতে বহুত পুৰণা এটা ৰিলেশ্যন থাকিব লাগিব আৰু পলাকদা আৰু গুণগুণৰ মাজতো যে এটা ৰিলেশ্যন আছিল সেই কথাটো কি আপোনালোকেও গম পোৱা নাছিলে নেকি তুমি থিয় কিয় হৈ আছা বহা নাই হ'ব মোৰ কাষত বহিবলৈ কি তুমি অসুবিধা পাইছা নাই মই জানো তুমি মোৰ কাষত বহিবলৈ অসুবিধা পাইছা আৰু মই কনফিউজ হৈ থকা কথাটো সেইটোৱে মই বুজা নাই তুমি বুজি পোৱাকৈ কথাবোৰ ক'বলৈ হ'লে ৰ'বা তাৰ আগতে মই তোমাক এটা কথা কৈ লওঁ মই জনাত মানুহৰ মনটো এখন আইনৰ দৰে য'ত মানুহৰ মনৰ ভাৱবোৰ ৰিফ্লেক্ট হয়নে হয় চাগে চাগে নহয় হয়েই জীৱনত বহুত বিয়া খোৱাৰ সৌভাগ্য হোৱা নাই যদিও একেবাৰে কম বুলিও ক'ব নোৱাৰি কিন্তু যিকেইখন বিয়া খোৱাৰ অভিজ্ঞতা হৈছে মই দৰাৰ বিয়াৰ কথা কোৱা নাই কইনাৰ বিয়াৰ কথা কৈছোঁ প্ৰত্যেকগৰাকী কইনাৰ মুখত কি দেখিছোঁ জানা উজ্জ্বলতা এক বেলেগ ধৰণৰ চাৰ্ম যিটো উজ্জ্বলতা আন সময়ত দেখা পোৱা নাযায় আহিবলগীয়া নতুন দিনবোৰৰ উত্তেজনা হয়তো সৃষ্টি কৰে কইনাৰ মুখৰ সেই উজ্জ্বলতা কিন্তু তোমাৰ বিয়াৰ চিঠিখন চাই এটা কথা লক্ষ্য কৰিলোঁ তোমাৰ মুখত সেই উজ্জ্বলতা নাই এক অস্ফুট খঙত গুজৰি গুমৰি থকা এখন হেতা পৰা মুখ যেন এইমাত্ৰ কইনাৰ সাজযোৰ খুলি দলিয়াই থৈ কৰবালৈ পলাই যাব কিয় কিয় গুণগুণ তুমি কি এই বিয়াৰ বাবে সাজু নাছিলা নেকি নে তোমাৰ এনেকুৱা ধৰণৰ ব্যক্তিগত জীৱন আছে যিটো জীৱন এৰি থৈ আহি বাধ্যত পৰিহে তুমি মোৰ লগত বিয়া হৈছা গুণগুণ তেনেকুৱা যদি কিবা অসুবিধা আছে তুমি মোক ক'ব পাৰা মই সম্পূৰ্ণ বুজিবলৈ চেষ্টা কৰিম মই তোমাক আগতেও কৈছোঁ স্বামীৰ অধিকাৰীৰে মই তোমাৰ মনৰ অধিকাৰ ল'বলৈ নাযাওঁ তোমাৰ যদি কিবা অসুবিধা আছে বা তুমি মোক স্বামী বুলি মানি ল'বলৈ টান পাইছা মোক ক'ব পাৰা মোৰ কাৰণে কোনোবাই কষ্ট পাই থাকক সেইটো মই কেতিয়াও নিবিচাৰোঁ আপুনি এইবোৰ এনেই ভাবিছে মই সকলো স্পষ্ট হৈহে কথাখিনি কৈছোঁ গতিকে মই তোমাৰ পৰাও স্পষ্ট উত্তৰ আশা কৰিলোঁ তুমি ভাবা ভাবি মোক জনাবা এনেকে ভূ ভূকে গুচি আহিলা যে শুনাচোন আরে বড়া তোমার হৈছে কি বড়া ও বড়া হেৰা ও মানুহজন আকো হল কি হ্যালো কোৱা ফটো আমি আৰম্ভ হল নে আকো মইতো ফটো আমি কৰিছোঁ বুলি ভবা নাই অঁ অৱশ্যে এটা কথা চোৱা ভাগ্য ভালৰ দৰে সকলো সময়তে সকলোকে সকলো কথা ক'ব পৰা নাযায় নহয় মোৰ ভাগ্য ভালেই হওক বা মই জহন্নামেই যাওঁ ইয়াত কাৰো একো নাযায় আৰু নাহে বেলেগৰ কথা নাজানো কিন্তু মোৰ একো আহে নাযায় তোমাৰ লগত কথাৰে নোৱাৰো বুজিছা হেল্ল' বাকী কোৱা তালৈ গৈছিলা কথা পাতিলা অঁ কি ক'লে
কথা মানে আমি ভবা কথাটোৱে সঁচা। ওহ মাই গড। বৰ্তাই কিন্তু এতিয়ালৈকে কথাটো গম নাপায়। তাকেই, ইমান ডাঙৰ ঘটনা এটা ঘটিবৰ বাবে কিবা এটা নিৰ্দিষ্ট কাৰণ থাকিব লাগিব। তাকেইতো। কথাবোৰ কেনেকে জানিম তাকে ভাবি পোৱা নাই। মোৰ কথা শুনি প্ৰফুল্ল ডেকাই কি ক'লে জানা? কি ক'লে? ক'লে নিজৰ ছোৱালীয়ে কেতিয়া মাছতালো ড্ৰাম টাঙুণ্ডি গুচি যায় গম নাপায়। আপুনি ৰাইজখনৰ স্বভাৱৰ কথা কেনেকৈ গম পাব? সিহঁতকে আৰু কি অপমান লাগে? সিহঁতকে আৰু ডাঙৰ অপমান কিবা আছে? অর্ধাঙ্গিনী আগবঢ়াইছে লোটাস ম্যাট জেল SPF 50। ये क्रीम नहीं, इनोवेटिव लाइटवेट जेल है जो इजीली एब्जॉर्ब हो जाए। आइडिया 4G मैन फोर्स कंडोम आरु इंडिका इजी हेयर कलर। की होल এনেকৈ আহি মনে মনে বহি আছে যে কি হ'লনো? কোনোবাই কিবা ক'লে নেকি? মই কথা এটা পাহৰি গৈছিলো অশ্ৰু। কি কথানো? মোৰ ঘৰখনৰ মুধচৰ খুঁটাটো কি পৰিছে? আতংকাৰীকে ৰাখিম বুলি ভবা ঘৰখন মই ধৰি ৰাখিব নোৱাৰিলো। সেইজন মানুহে সমাজৰ কাৰণে কি সেন্দুৰীয়া পাত বান্ধিব? কোনে শুনিব তেওঁৰ কথা? শ শ ছাত্ৰ ছাত্ৰীক এদিন মানুহ হোৱাৰ বাট দেখুৱাইছিলো, আৰু আজি মই নিজে মানুহ হৈ থাকিব নোৱাৰিলো। আদৰ্শ শিক্ষক প্ৰভাত বৰা, কৃতি শিক্ষক সন্মানেৰে সন্মানিত, মোৰ আজি কেনেকুৱা লাগিছে জানা শুশ্ৰু? কৃতি শিক্ষকৰ সেই প্ৰমাণ পত্ৰখনে, সেই ফলকখনে যেন মোলৈ চাই হাঁহিছে, হিতিকিং কৰিছে। কৃতি শিক্ষকৰ ভাও দিয়া মই যেন এজন ভাৱৰীয়া, ভাও শেষ হ'ল আৰু মোৰ আচল ৰূপটো ওলাই পৰিল। কি হ'ল? মিটিঙত কোনোবাই কিবা ক'লে নেকি? কি হ'ল ভালকৈ কওকচোন। মাতি নিদিওঁ বুলি কোৱা মানুহকেইটাই নিজৰ কথাতে লাগি থকা দেখি মই ক'লো, বোলো যদি মনত এইটোৱেই ভাৱ আছিল তেনেহ'লে আগতেই ক'ব লাগিছিল। আমি ইমান আগ নাবাঢ়িলোহেঁতেন নহয়। তোমালোকৰ এইটো কি স্বভাৱ? তাৰপিছত মোৰ কথা শুনি প্ৰফুল্ল ডেকাই কি ক'লে জানা? কি ক'লে? ক'লে নিজৰ ছোৱালীয়ে কেতিয়া মাছতালো ড্ৰাম টাঙুণ্ডি গুচি যায় গম নাপায়। আপুনি ৰাইজখনৰ স্বভাৱৰ কথা কেনেকৈ গম পাব? সিহঁতকে আৰু কি অপমান লাগে? সিহঁতকে আৰু ডাঙৰ অপমান কিবা আছে? আৰু এই অপমান মোক বেলেগে দিয়া নাই, মোৰ তেজে দিছে, মোৰ নিজৰ তেজে মোকেই অপমান কৰিছে। কি সঁচা আছিল? মোক চিনি পাওঁ বুলি কোৱা সেই মানুহজন নে আজি মোক বিশ্বাসঘাতকতা কৰা সেই মানুহজন? ৰঞ্জন, হা
মা গৈ থাকো যা নেকি ঠিক আছে তেতিয়া হলে যাও অ শুনকচোন কথা এটা সুধু প্রায়বিলাক মানুহে আমাক দুজনীকে চিনি পোৱাত ভুল কৰে মানে মোক গুণগুণ বুলি ভাবে আৰু গুণগুণক মই বুলি ভাবে আপুনি কিন্তু তেনেকুৱা ভুল কোনোদিনে কৰা নাই কিয় সঁচা কথা মই কেতিয়াও গুণগুণক তুমি বুলি আৰু তোমাক গুণগুণ বুলি ভুল কৰা নাই কাৰণ মই তোমাক অৰ্থাৎ ৰঞ্জনৰ ভিতৰৰ মানুহগৰাকীক চিনি পাইছোঁ এগৰাকীক চিনি পোৱাৰ পিছততো আনগৰাকীক ভুল কৰাৰ প্ৰশ্নই নুঠে মই কি ভাবিছোঁ জানা ৰঞ্জন মোৰেই চিনাকিটো যদি স্থায়ী কৰি পেলাওঁ যে চিনাকিক একেবাৰে আপোনতকৈও আপোন বুলি ক'ব পাৰি ভাবি চাবাচোন কেনেধৰণৰ চিনাকি আছিল যি চিনাকি স্থায়ী কৰিবলৈ গৈ মোৰ গোটেই জীৱনটোৱে খেলি মেলি হৈ গ'ল খেলি মেলি হৈ গ'ল নেকি মোৰ জীৱনটো ভুল কৰিলোঁ নেকি জীৱনৰ আটাইতকৈ ডাঙৰ সিদ্ধান্তটো লওঁতে ভিডিঅ'ত দেখা তাইৰ সেই ৰূপটো প্ৰথম দিনা লগ পাওঁতেতো মই দেখা নাছিলোঁ দেখিছিলোঁ জানো অ'ৰা মেট্ৰিক কি হ'ল আমনি লাগিছে নেকি এই নাই নাই প্ৰথমতে আমাৰ ছোৱালীৰ লগত চা চিনাকি হোৱা দেখিবা তোমাৰ দুখ ভাগৰ কলৈ পলাই পটং দিলে তুমি গমেই নাপাবা মই আকৌ তোমাৰ কাৰণে আলা পেচা ছোৱালী পচন্দ কৰা নাই নহয় কি হ'লনো লৈ আহ আহক এইজনী মোৰ সৰু ছোৱালী আচ্ছা আচ্ছা বহা নাই সেইদিনা মই একোৱে ধৰিব পৰা নাছিলোঁ যদি কেনেবাকৈ অলপ হ'লেও বুজি পালোহেঁতেন তেতিয়াহ'লে হয়তো বহুত কথাই সলনি হৈ পৰিলহেঁতেন পলাইতাই কি বুলি ক'লে তোক একো কোৱা নাই অ' ক'বলৈ কিয় টান পাইছ মই নিজেই শুনিছোঁ তোক কিবা কৈ থকা শুনিছই যদি মোক কিয় সুধি আছ ভালকৈ শুনা নাই জাষ্ট অনুমানহে কৰিছো কি অনুমান কৰিব পাৰিছ তই মোক ক'ব নোৱাৰা কথাবোৰ এইবিলাক কি হৈ গ'ল মইতো একোৱেই বুজিব পৰা নাছিলোঁ তাই কি ভাবি আছিল তাইৰ মনত কি পৰিকল্পনা চলি আছিল সেইদিনা তাই কিয় মোক বাৰে বাৰে একেটা কথাকে সুধি আছিল পলাইতাই কি বুলি ক'লে তোক একো কোৱা নাই অ' ক'বলৈ কিয় টান পাইছ মই নিজেই শুনিছোঁ তোক কিবা কৈ থকা শুনিছই যদি মোক কিয় সুধি আছ ভালকৈ শুনা নাই জাষ্ট অনুমানহে কৰিছো কি অনুমান কৰিব পাৰিছ তই মোক ক'ব নোৱাৰা কথাবোৰ অহ' কি ক'লে কোৱানা মই কাকো নকওঁ বাৰু কোৱা নোকোৱাৰ কথা নহয় অ' ক'বলৈহে কিবা ভাল লগা নাই মানে ময়ো ঠিক অনুমানহে কৰিছোঁ কি অনুমান কৰিব পাৰিছ সি মোক ভাল পায় নেকি কি পৰিল গুণগুণ সেইদিনা মই তাইক কিয় বুজি নাপালো নে মই বুজিবলৈ যত্নই নকৰিলো
অকণমান ভুলৰ কাৰণে আজি মই ইমান ডাঙৰ শাস্তি খাবলগীয়া হৈছে। হে ভগৱান, আৰু বা কিমান। আইতা আইতা, কি হ'ল? তোমাক ককে মাতিছে, আহা না। কিয়? দৰা চাবলৈ মাতিছে, আহা না। মই আমাৰ কেছত চাম, যোৱা কৈ দিয়া গৈ। একেবাৰে চিনেমাৰ হিৰোইন কি পোষ্ট দিছে চাচোন। চাম ৰব, মই বৌক মাতি আনোগৈ। বিয়াৰ দিনা ওলাই আহিবৰ সময়ত কেনেকুৱা লাগিছিল বৌও চাই লওক। ৰব, আহি আছো মই। বৌ, কোৱা। বস্তু এটা চাব আহক না। কি বস্তু? আপুনি আহকচোন। কি বস্তু চাব যাব লাগে? ক'ব নোৱাৰি, চালেহে বুজি পাব। ক'লে চাব যাব লাগে? বিয়াৰ চিঠিখনত কিবা এটা আছে, আপুনি চাওকহিচোন। ইমান ভাবি থাকিব নালাগে, সোনকালে আহক, দেৰি নকৰিব। গৈছোঁ, তুমি যোৱাচোন। ঠিক আছে, সোনকালে আহিব কিন্তু। গৈ আছে। তানিছা কিয়? আহি আছো নহয়। বহা বহা বহা, চোৱা দৰাক কেনেকুৱা দেখা হৈছে। মোৰ আৰু কাম নাই। ঐ গুণগুণ, ক'ত? তাই নাহিল যে। আহি আছো বুলি ক'লে। আৰু দৰা ক'ত? সি নাহে নেকি? আপুনি যি চাই চাই থাকক, সকলোকে আমনি কৰি আছে কিয়? আৰে ঘৰৰ সকলো মানুহে একেলগে বহিছোৱাৰ মজাই বেলেগ। বিয়াৰ চিঠিহে চাইছে, আপুনি চিনেমা চোৱা নাই নহয়। এইবোৰ চিনেমাতকৈ বহু ওপৰৰ, বুজিছা? ৰিয়েল লাইফ নহয়, ৰিয়েল লাইফ হয়, ৰিয়েল লাইফ। অ' মা, হে, মোৰ যে কিবা গণ্ডগোলহে লাগি গৈছে। অ' নহয়, এইজনী বৰ বায়েকহে। কাপোৰযোৰেৰে বৰ বায়েককে কইনা যেন লাগিছে। কইনাৰ ড্ৰেছটো পিন্ধিলে কোনজনী কইনা একো ধৰিবই নোৱাৰিব দেই। অ' হয় পায়, ইমান একে দেখিছেনে। ভাল যে দাদাই গণ্ডগোল নকৰিলে। বৌ বুলি যদি বৰ বায়েককে লৈ অনা হ'লে কি হ'লহেঁতেন। ৰহ এজনী, মুখখন আছে বুলি অদৰকাৰী কথাবোৰ কৈ নাথাকিবি। তুমি নিজে চোৱা দুইজনীৰ কিমান মিল, চালেহে গম পাবা। সেইজনী সেইজনী চোৱা, এইজনী বৌৰ বায়েক চোৱা। ৰচোন ৰ ৰ, অঁ এইজনী দেখোন। কি হ'ল? কি আচৰিত এইজনী দেখোন। যদি তাই কিমান বেয়াই পায় তেতিয়াহ'লে তাৰ অফিচত এতিয়াও কাম কৰি থাকিবলৈ দিছে। কি কথা কৈছাহে? প্ৰফেচনেল লাইফ আৰু পাৰ্সনেল লাইফ একে নেকি? কি হৈছে মইনা? এই গোটেই ঘটনাটোৰ মেইন কাৰণটো তাইও যে জানে মোৰ কিন্তু সন্দেহ আছে। তাকেইতো ময়ো ভাবি আছো। তোমালৈ মই সদায় ফোন কৰিলেই গণ্ডগোল লাগে। কোনোবা বেলেগ এজনী ছোৱালীয়ে ধৰে, সদায় কিয় গণ্ডগোল লাগে তাকে ভাবি কালিও ফোন কৰি চাইছিলোঁ। মই খোলা খুলিকৈ কথা কোৱা মানুহ, কিছুমান কথা মনত পেলাই থাকিলে মই বেয়া পাওঁ। তুমি ৰবা, মোক কথাখিনি শেষ কৰি ল'বলৈ দিয়া। অৰ্ধাংগিনী আগবঢ়ালে লোটাস ম্যাট জেল এস পি এফ 50। ইয়ে ক্রিম নহি, ইনোভেটিভ লাইট ওয়েট জেল হে জো ইজিলি এবজর্ব হো যায়। আইডিয়া 4G, ম্যান ফোর্স কন্ডম আর ইন্ডিকা ইজি হেয়ার কালার।